আমাৰ ৰিগ আপ হৈ আছে দেই, ৰিগ মাষ্ট আপ হৈ আছে। ইয়াত দেখিছে সেই জেককেইটা দেখাইছোঁ অলপ, সেই জেককেইটাই আপ কৰি আছে। গাইজ ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আজি বাজিলে এতিয়া 1টাই বাজিলে আৰু এতিয়া যাবলৈ ওলাইছোঁ ডিউটিলৈ। আৰু পটককৈ ৰ'দটো দি দিলে, তাৰপিছত দেখিছে ইমান গপগপনি উঠিছে নহয়, বৰষুণ আকৌ দিব যেন লাগিছে। তো ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু বৰষুণ দিয়া নাই, কি হয় চাওঁ, দিয়ে নে নিদিয়ে। দেখিছে আৰু পূৰা বেগ চেগ কাপোৰ চাপোৰ পেকিং কৰি ল'লোঁ। তাৰপাছত যাম আৰু 4টামান বজাত, বেছি সোনকালে নহয়, অলপ এতিয়া শুই লওঁ, খানা চানা খাই ল'লোঁ। দেখিছে এয়া আমাৰ জাৰ্ণি হৈ গ'ল ষ্টাৰ্ট, গৈ আছোঁ এতিয়া আমি। দেখিছে বৰষুণ বতৰ পালোহি আৰু টিলিঙা মন্দিৰ। ঘৰৰ পৰা নেদেখালোঁ আপোনালোক, কিনো একেটাকে দেখাই থাকিম। চ' ইয়াতে ডাইৰেক্ট টিলিঙা মন্দিৰ পালোহি আমি। তিনিচুকীয়া মেইন টাউন পোৱাৰ আগতে এই পৰিৱেশটো দেখিলে বহুতেই বেয়া লাগে। এই জেগাডোখৰ দেখিছে কেনেকুৱা পৰিস্থিতি। ৰুমত পালোহি আৰু বেছি দেৰি হোৱা নাই। ৰুমত পাই মেলি আহি ড্ৰেছ চেঞ্জ কৰি ল'লোঁ। আৰু আমাৰ এতিয়া ৰিগ মুভ হৈ আছে, মানে ৰিগটো ভাঙি মেলি বেলেগ জেগালৈ মানে অলপ আগলৈ আনিছে আৰু। চ' তাতে মানে ৰিগটো এছেম্বল কৰি আছে। তাকে কাইলৈতো সময়ে নাপাম চাগে, কাইলৈ বহুত ব্যস্ত হৈ যাম। আৰু অলপ এতিয়া দেখাবলৈ চেষ্টা কৰিম আপোনালোকক, তো চাই থাকিব ভিডিঅ'টো আৰু চাই থাকক ভিডিঅ'টো। এইবাৰ আমাৰ কেণ্টিনটো কিন্তু একেবাৰে দুৱাৰ মুখত হৈ গ'ল দেই, দেখিছে। তো মোৰ ৰুমৰ পৰা ওলালেই কেণ্টিনটো পাই যাওঁ। আৰু ইয়াত দেখিছে ৰিগটো মানে ডাউন কৰি থৈছে, কাইলৈ আমিয়ে আপ কৰিব পাৰিম। আৰু এয়া পূৰা শুই আছে ৰিগটো, দেখিছে নহয়, কাইলৈ একদম খাৰা হৈ যাব। আৰু এইফালে পূৰা হাবি জংঘল হৈ গৈছে। আমাৰ ইয়াতে কিন্তু খুব পাত বেংবোৰ হ'ল দেই, দেখিছে, মাত শুনিছে কেনেকুৱা কান্দি আছে। গুড মৰ্ণিং। আৰু ৰাতিপুৱা হ'লগৈ আৰু এতিয়া বাজিছে 5টা বজাত। দেখিছে গোটেই পূৰা ওলাই মেলি ৰেডি হৈ গ'লোঁ। আৰু এইফালে বতৰটো সেমেকাই বাৰু, বৰষুণ অলপ চলপ এতিয়ালৈকে দিয়া নাই বাৰু। আৰু বৰষুণ নিদিলে হয় আৰু দেই, পৰহ বুলি ভাবি থৈছোঁ। একদম আজি বহুতেই কাম আছে, কাৰণ আমাৰ ৰিগ বিল্ডিঙৰ কাম চলি আছে। আৰু যদি সময় সুবিধা পাওঁ তেতিয়া অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিব আপোনালোকে। দেখিছে আৰু পূৰা ৰেডি হৈ ল'লোঁ, চাই থাকক ভিডিঅ'টো তেনেহ'লে হা। তো গাইজ দেখিছে পূৰা বৰষুণৰ মাজতে আমি কাম কৰিবলৈ ষ্টাৰ্ট কৰি দিছোঁ। আৰু এইফালে দেখিছে মাছটো আমাৰ, চ' মাছ টাফ হৈ যাব আজি। আমি এতিয়া চব চেক কৰিম, ওপৰত নল বলটো ঠিকে আছে নে লাগিলে নাই। তাৰপাছতে আৰু এইফালে দেখিছে TDSটো পূৰা ঢাকি থৈছে, পূৰা দিছে বৰষুণ। তো লেটছ ষ্টাৰ্ট। ডগ হাউচৰ অৱস্থা দেখিছে, বস্তুবিলাক য'তে ত'তে থোৱা আছে। আৰু পাছত এইবিলাক চিজিল হৈ যাব, এইবিলাক আগতে এতিয়া আমি বাহিৰবিলাক ছেটেল কৰি লওঁ। এইফালে দেখিছে বাহিৰত বুঢ়া বৰষুণ। খাই মেলি এতিয়া আহিলোঁ। আৰু আহি পেলাই এতিয়া আমাৰ ৰিগটো মানে মাছটো বুলি কয়, যিটো ৰিগ বুলিয়ে কওঁ, আৰু ৰিগটো আপ হ'ব, মাছ টাফ হ'ব আমাৰ। তো সেইখিনি অলপ দেখাবলৈ চেষ্টা কৰিম এতিয়া। কিন্তু ইমানেই বৰষুণ পানী একদম জোতা পানী সোমাই অৱস্থা বেয়া, পূৰা পানী হৈ আছে, অৱস্থা বেয়া হৈ গৈছে। আৰু তো চাই থাকিব আপোনালোকে ভিডিঅ'বিলাক, চাই থাকিব। ওপৰত যে আপোনালোকে সেইটো দেখিছে না আইপেডটো, সেইটো আহি ক'ত সোমাব দেখাই আছোঁ আপোনালোকক। এই ইয়াত সোমাবহি, দেখিছে, ইয়াত ডাউন হৈ যাব, আমি পিনটো ভৰাই দিম। সেইটো দেখিছে ওপৰত, সেইফালে এটা আছে আৰু এইফালে এটা, দুইটা উঠি আহিব, মানে যিটো উঠি আহি ইয়াত সোমাই যাব আৰু পিনটো আমি ভৰাই দিম। এতিয়া আমাৰ ৰিগ আপ হ'ব আৰু উঠিব, মাছ আপ হ'ব। তো ৰেডি হৈ আছে, দেখাই আছোঁ আপোনালোকক, চাই দিব, যদি পাৰোঁ দেখাম আৰু। 순간에 falling down 감추려 애썼던 마음 다 들킬까봐 도망가버렸지. 깊은 밤 잠든 널 내 안에 담아두고 있어. 언제까지. আগত
আগতে আপোনালোকক দেখাওঁৱে বাৰু, হ'লেও আজি আকৌ হৈছে যে সেইকাৰণে আকৌ এবাৰ দেখাই দিওঁ। সেই জেকটোৱে উঠাই আছে দেখিছে নহয়, সেইটো ষ্টীল নিচিনা ষ্টীলৰ কালাৰ ওলাই আছে। চ' সেইটো ষ্টীলৰ বাৰু, সেয়া ওলাই আছে জেকটো দেখিছে। দেখাইছিলোঁ যে সেই আইপেডটো দেখিছে ইয়াতে সোমাই গ'ল। আমি এতিয়া পিনটো ভৰাবলৈ চেষ্টা কৰিছোঁ, ইমান সহজেও নোসোমাই বাৰু পিনটো, বহুত কষ্ট কৰিব লাগে এই পিনটো ভৰাবৰ কাৰণে। আমি হামাৰ মাৰি মাৰিয়ে ভৰাব লাগে। সেয়া দেখিছোঁ। তো এতিয়া সময় হ'ল 2টা, আৰু 2টা বজাত আৰু লাঞ্চটো কৰিবলৈ আমি গৈ আছোঁ। চ' খাবলৈ গৈছোঁ, সেইকাৰণে হেলমেটটো পিন্ধা নাই। 6.5 hours later. মজা লাগিলে হয় নাই আজি? মাৰি চাব, দুদিনৰ কাৰণে কৈ যাব। A few moments later. আৰু এতিয়া গা ধুই মেলি কাপোৰ কানিবোৰ চিজি লওঁতে অলপ দেৰি হৈ যায় আৰু প্ৰথম দিনা। চ' এতিয়া গা চা ধুই অলপ ৰেষ্ট কৰিব লাগিব। আৰু আজি মানে ৰাতিপুৱা ইমান জোৰ বৰষুণ দিলে, কিন্তু বৰষুণ দিয়াৰ পাছত তিতিলোঁ, তাৰপিছত আকৌ ৰ'দ দি দিলে, কাপোৰটো চেঞ্জ কৰিবলৈ সময় নাপালোঁ, মানে তিতা কাপোৰ গাতে শুকাই গ'ল, এনেকুৱা অৱস্থা হৈ গ'ল আজি। আৰু দেখিছে ৰিকত কেনেকুৱা ধৰণৰ কাম কৰিবলগীয়া হয়, এনেকুৱা ধৰণৰ কৰিবলগীয়া, আৰু কি কৰিব উপায়তো নাই। আৰু আজি কিন্তু বতৰটো ইমান বেয়া কৰা নাছিলে বাৰু, কিন্তু ৰাতিপুৱাৰ সময়ত অলপ বেয়া কৰিলে, বৰষুণটো দি দিলে। আৰু ৰ'দ দিলেও ৰ'দ, বৰষুণ দিলেও বৰষুণ, নন ষ্টপ। কেতিয়ালৈকে যে বৰষুণ দিব আৰু দেই, একদম গোটেই আমাৰ কাম কৰা জেগাটো গোটেই পানী হৈ গৈছে, পানী যাবলৈ মানে জেগা নোহোৱা হৈ গৈছে, এনেকুৱা অৱস্থা হৈ গৈছে। আৰু আমাৰ আজি ৰিগটো আপ হ'ল, কাইলৈ মানে যিখন ফ্ল'ৰত উঠি থকা আপোনালোকে দেখে ডিলিং কৰি থাকে, তো সেইখন আপ কৰিব আছে। তো কাইলৈ যিমানখিনি পাৰোঁ আপোনালোকক কভাৰ কৰিব চেষ্টা কৰিম, দেখাবলৈ চেষ্টা কৰিম। চ' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। লগ পাম আৰু অন্য এটা ভিডিঅ'ত। আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে মানে আৰু এটা ভিডিঅ' বনাবলৈ সাহস পাওঁ আৰু। তো জয় অসম।